এইটোৱে মেইন ৰাস্তা কিন্তু ইফালে একদম পানীয়ে পানী বহুত বেছি পানী পানী মানে কি একদম ইফালে মেইন ৰাস্তা দি মানে সিহঁতৰ পানী চাৰিওফালে চাপ চাৰিওফালে একদম পানী কি একদম এই আমাৰ অভয়পুৰী লেংটিচিঙৰ ফালে আৰু ইফালে একদম পানীয়ে পানী এইফালে আৰু চাগে মেইন নদীটো এইটো এই নদীটো যে দেখা পাইছে এই নদীটো আই নদী হয় এইটো আই নদীটো একদম পানীয়ে পানী একদম চাৰিওফালে ভৰি গৈছে এইটো চাপ আৰু নদীটো চাওক আৰু পানীয়ে পানী ভৰি গৈছে চাৰিওফালে লেংটিচিঙৰ এখন আই নদীৰ ওপৰত আছো আৰু আই নদীত ইয়াৰ পানী চাওক না কিমান একদম পুৰা পানীয়ে পানী ভৰি গৈছে এইফালে চাওক গোটেই নদীটোৰ চাওক পানী এইবাৰ চাওক একদম যাম সেই তাতে মাছ মাৰি আছে এই তাতে চাওক মাছ মাৰি আছে আৰু এটা ভিউ চাওক না কি মজা ভিউ হ'ব এইফালে এইফালে এনেকে নামি যাব লাগিব কিন্তু বহুতে স্লিপাৰী হয় ৰাস্তা ৱাও তামাম পিছলা দেই এই বৰষুণৰ দিনত এনেকে ঘূৰি মজাই বেলেগ ফাইনেলি আহি পালো আৰু এইখন চাওক ব্ৰিজৰ তলত আৰু এইফালে মাছ এইফালে মাছ মাৰি আছে মাছ মাৰা মই দেখাই আছো আৰু এইফালে মাছ মাৰি আছে চাওক কি মজাকে মাছ পাইছা ভাই মাছ চাওক মাছ পাই নাই দেখোন এইকেইটামান মাজত একদম 360 ডিগ্ৰী এটা চাই লওক কিমান মজা লাগছে এইখিনি ইফালে চাওক না নদীটো চাওক নদীটোত পানী কিমান বাঢ়ি গৈছে আৰু ইফালেও পানী ইয়াৰ পৰা এনেকে এইখন ব্ৰিজখন চাওক পানী চাওক কিমান বাঢ়ি গৈছে আৰু ইফালে এনেকে মাছ মাৰি আছে ইয়াত এইবাৰ মই মাছ মাৰিম একবাৰ মাছ জীৱনত ফাৰ্ষ্ট ট্ৰাই কৰিম এনেকে জাল মাৰিম কিন্তু অলপ হেল্প কৰি দিব খুৰাই এইবাৰ সা-সৰঞ্জাম ৰেডি কৰি আছো মাছ মাৰাৰ কাৰণে একদম চাওক ৰেডি হৈ গৈছে আৰু আচলতে মোৰ একো হাত নাই এই খুৰাই অলপ হেল্প কৰি দিব কিন্তু মই লাৰাৰ লগে লগে অৱস্থা বেয়া হৈ গ'ল জাল মানুহটো কি গমেই নাপাওঁ আৰু মাছটো ক'ত আহিব জালে বেয়া হৈ গৈছে একদম এইফালে চাওক না একদম গোটেই 360টো চাই লওক কি মজা এইবাৰ আমি যাম এই তাতে গাড়ী আছে যাব লাগে আৰু মোক এই ঠাণ্ডাৰ দিনত মানে কেমেৰামেন বনাইছে ঠাণ্ডা লাগি আছে তোক দি আছো ঘৰত কেমেৰামেনটো লাগিবই এটা ন ঘূৰা হৈ গ'ল এনেকে এইবাৰ আমি যাম এইবাৰ এইখিনি উঠাখিনিহে মেইন ৰিক্স ইয়াৰ পৰা সঁচাকে ইয়াৰ পৰা পৰব লাগিলে এই যিখিনি এইখিনি জেগা আছে না এইখিনি ওপৰত আৰু এইটো চাওক না ইয়াত এইটো কিবা কি পানীৰ লেভেল জোখা নেকি এইটো কি হয় কমেণ্টত জনাবচোন আপোনালোকে পানীৰ লেভেল জোখা হয়তো মোৰ মতে এইবাৰ এনেকে ওপৰত যাব লাগিব এইখিনিয়ে উঠা আচল মেইন এইখিনিহে মেইন একদম যেটা পিছলা একদম পটা A few moments later. তো ইয়াত চাওক না একদম চাৰিওফালে পানী এইফালে একদম ঘৰ থৰ একেবাৰে ডুবি গৈছে আৰু এইটো আমাৰ মামাহঁতৰ ঘৰ আৰু এইফালে মাহী সিফালে মামা আৰু এইফালে চাওক মেইন ৰাস্তাত পানী তামাম পানী একদম চাৰিওফালে পানীয়ে পানী বানপানী খালি গুৱাহাটীতে নহয় পানী মানে গোটেই অসমৰ গোটেই প্ৰায়ভাগ জিলাতে পানী হৈছে আৰু এইফালে একদম পানীয়ে পানী চাওক
পানী মানে কি একদম সিফালে মেইন ৰাস্তা দি মানে সিহঁতৰ পানী আমাৰ মামাহঁতৰ ঘৰত তো আহিব লাগিব ইফালে এনেকে ইফাল দি এনেকে পিছফালে দি যাব লাগিব যিহেতু আগেদি একদম পানীয়ে পানী সন্মুখতে ইফালে পানী ইফালে চাওক কিমান পানী আৰু ইফালে চাওক একদম চোতাললৈকে পানী সিহঁতৰ ঘৰৰ মানে কি আগেদি আহিব নোৱাৰি আগেদি পিছেদি আহিব লগা হৈছে কাৰণ আগেদি একদম পানী মই দেখাই আছো মেইন ৰাস্তাটো সিহঁতৰ এইফালে এনেকে পানী চাওক এইফালে মেইন ৰাস্তাটো চাওক কি অৱস্থা হৈছে সেই চাওক ভৰি চাওক আৰু মেইন ৰাস্তাটো এইটোৱে মেইন ৰাস্তা কিন্তু এইফালে একদম পানীয়ে পানী বহুত বেছি পানী আৰু এইফালে চাওক ঘৰৰ একদম মুধাললৈকে পানী পানী পানীয়ে চাওক না একদম ঘৰৰ একদম মুধাললৈকে মোক চাওক ইমান বানপানী হৈছে আৰু আমাৰ মাহীহঁতৰ ঘৰৰ অৱস্থা একদম বেয়া প্ৰায় ঘৰত সোমাং অৱস্থা একদম ঘৰত সোমাং অৱস্থা পানী তো ইয়াত চাওক অভয়পুৰী ধৰ্মপুৰত কিমান পানী একদম মেইন ৰাস্তাৰ ওপৰেদি পানী বহি আছে আৰু চাওক পানীৰ সোঁত কিমান আহিলো আৰু এই বানপানীৰ মানে ভিডিঅ'বিলাক মই দেখুৱা কোনো মানে মই বানপীড়িতসকলক কোনো এডিটিং কৰা নাই আচলতে তাত এনেকুৱা বানপানী নহয় প্ৰত্যেকবাৰে এনেকুৱা বানপানী নহয় মানে হঠাৎ কোনোবা বছৰ হয় কিন্তু এইবাৰ তাতে পানী বহুত বেছি হৈছে আমাৰ মাহীহঁতৰ ঘৰত তাতে মামাহঁতৰ তাতে ধৰ্মপুৰত অভয়পুৰী ধৰ্মপুৰ বুলি কয় সেইখিনি তাতে বহুত পানী বেছি হৈছে সেইকাৰণে মই ভিডিঅ'টো কৰিছোঁ আশা কৰোঁ এই নেৰানেপেৰা বৰষুণ সোনকালে এৰক আৰু বানপানী চাৰিওফালে কমক তো সেইটোৱে আশা কৰি ভিডিঅ'টো শেষ কৰিছোঁ আৰু ভিডিঅ'টো আৰু শেষ টাইমত লাষ্টবাৰ কৈছোঁ মই যে মই কোনো এই ভিডিঅ'টোত মানে বানপানীক লৈ কোনো এডিটিং কৰা নাই বা মই কোনো এই ফূৰ্তিত কিবা বনাইছোঁ তেনেকুৱা এইটো নহয় মই জাষ্ট ভিডিঅ'টো কৰিছোঁ জাষ্ট মানে কোনোবাৰে নহয় তাত পানী কোনোবাৰে নহয় সেইকাৰণেহে মই ভিডিঅ'টো আচলতে কৰিছোঁ তো আজিলৈ টাটা বাই বাই